আছামিজ ব্লগৰ পি কে ইটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় আপোনালোক সকলো ভালে আছে ভালে থাকক ভালে থকাতে কামনা কৰোঁ যোৱাকালি কেবিনেটত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিলে কি কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত হ'ল আপোনালোকক আজিৰ এই ভিডিঅ'ৰ জৰিয়তে জনাব গৈ আছোঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় দীঘলীয়া নকৰোঁ আপোনালোকে আপোনালোকৰ এই যি পইণ্টসমূহ কোনসমূহ সিদ্ধান্ত গ্ৰহণ কৰিলে মই স্ক্ৰীণত আপোনালোকৰ বাবে সেইখিনি লগাই দিম আপোনালোকে সেইখিনি চাব ত' ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ শেষত ভিডিঅ'টো চাই আপোনালোকৰ মতামত কমেণ্টৰ জৰিয়তে জনাব প্ৰথমটো খবৰ হৈছে চুতীয়া জনগোষ্ঠীৰ সামাজিক আৰ্থিক উন্নয়ন এতিয়া মই সেয়া ভিডিঅ' প্ৰথমতে কৈছোঁ মই পইণ্টকেইটা আপোনালোকক সবিশেষ সকলোখিনি জনাই গৈ নাথাকোঁ বহুত বেছি দীঘলীয়া হ'ব মই আপোনালোকক লগাই দিম আপোনালোকে চাই ল'ব প্ৰথম পইণ্টটো কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিলে যে হয় চুতীয়া জনগোষ্ঠীৰ সামাজিক আৰ্থিক উন্নয়ন ইয়াৰে আপোনালোকে যদি পইণ্টখিনি তলত আপোনালোকে চাই পঢ়িম বুলি যদি বিচাৰে তেনেহ'লে আপোনালোকে চাব পাৰে যে হয় চুতীয়া জনগোষ্ঠীৰ বাবে অসম অসামৰিক সেৱা আৰু অসম আৰক্ষী সেৱা জৰিয়তে জুনিয়ৰ গ্ৰেডত এটাকৈ পদ সংৰক্ষণ কৰাৰ বাবে কাৰ্যকৰী আদেশ জাৰি কৰাৰ প্ৰস্তাৱনাত অনুমোদন কেবিনেটে এইসমূহ অনুমোদন তেনেদৰে জনাইছে নেক্সটটো খবৰ হৈছে আন্তঃগাঁথনি উন্নয়নত বৃহৎ উৎসাহ ত' নেক্সটটো পইণ্ট হৈছে আন্তঃগাঁথনি উন্নয়নত বৃহৎ উৎসাহ ইয়াৰ পইণ্টটো আপোনালোকে পঢ়ি ল'ব নেক্সটটো খবৰ হৈছে খিলঞ্জীয়া পৰিয়ালৰ বাবে ভূমি নিশ্চিতকৰণ খিলঞ্জীয়া পৰিয়ালৰ বাবে ভূমি নিশ্চিতকৰণ ইয়াতে আপোনালোকে যদি পইণ্টটো চাই ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰৰ অধীনৰ ভিজিয়াৰ ভূমি সংৰক্ষণ বাতিল কৰি সেই ভূমি খিলঞ্জীয়া পৰিয়াল আৰু ৰাজহুৱাত ৰাজহুৱা ব্যৱহাৰৰ আৱণ্টন কৰাৰ বাবে কেবিনেটে অনুমোদন জনাইছে আপোনালোকে তাতে সেইখিনি পইণ্টটো চাই ল'ব ডিব্ৰুগড় জিলাৰ যি মৰাণ আছে মৰাণ ৰাজচক্ৰৰ যি ভি জি আৰ ভূমি সংৰক্ষণৰ সেইখিনি বাতিল কৰি সেই ভূমিক খিলঞ্জীয়া পৰিয়াল আৰু ৰাজহুৱা ব্যৱহাৰত আৱণ্টন কৰাৰ বাবে কেবিনেটে অনুমোদন জনাইছে কেবিনেটে তাত অনুমোদন সেইখিনি জনাইছে নেক্সটটো খবৰ হৈছে পঞ্চায়ত সদস্যৰ স্বাস্থ্যসেৱাৰ নিশ্চিতকৰণ এতিয়া পঞ্চায়তৰ যিসকল সদস্য আছে অৰ্থাৎ আপোনালোকে যদি পঞ্চায়তৰ প্ৰতিনিধি হয় সেয়া লাগে ৱাৰ্ড মেম্বাৰ প্ৰেছিডেণ্ট

কেবিনেটে অসম চৰকাৰৰ দ্বাৰা জাৰি কৰা পি আৰ চি আৰু অ' বি চি প্ৰমাণ পত্ৰ থকা অৰুণাচল প্ৰদেশত বাস কৰা মৰাণ জনগোষ্ঠীৰ লোকসকলে তিনিচুকীয়া জিলাৰ নিয়োগ বিনিময় কেন্দ্ৰত নাম পঞ্জীয়ন কৰিবলৈ অনুমতি দিয়াৰ সিদ্ধান্ত অনুমোদন জনাইছে এইখিনি ক্ষেত্ৰত কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰৰ দ্বাৰা জাৰি কৰা পি আৰ চি হওক অ' বি চি প্ৰমাণ পত্ৰ হওক অৰুণাচল প্ৰদেশত বাস কৰা মৰাণ জনগোষ্ঠীৰ লোকসকলক তিনিচুকীয়া জিলাৰ

কৰাত অনুমোদন জনাইছে তাৰপইণ্টটো আপোনালোকে সেইখিনি চাই ল'ব সকলোখিনি আৰু পাঁচ বছৰত পৰিশোধ কৰিব পৰাকৈ প্ৰতি বিঘাত পাঁচশ টকাৰ সমতাপূৰ্ণ প্ৰিমিয়াম ধাৰ্য কৰা হৈছে ত' যোৱাকালি কেবিনেটত এইসমূহে সিদ্ধান্ত গ্ৰহণ কৰিলে আপোনালোকে হয়তো এইখিনি আপোনালোকে খবৰ পাইছে বা চাইছে তো এইখিনি আপোনালোকৰ বাবে এইখিনি সিদ্ধান্ত গ্ৰহণ কৰি দিলে এইখিনি আপোনালোকৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল এতিয়া কেবিনেটত কোনসমূহ সিদ্ধান্ত গ্ৰহণ কৰে যে আগন্তুক যিসমূহ কাম কাৰ্যকৰী কৰিব ত' সেইসমূহ সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এইখিনি ক্ষেত্ৰত তেনেদৰে সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু এতিয়া অহা সাত ফেব্ৰুৱাৰীটো তেনেদৰে কেবিনেট অনুষ্ঠিত হ'ব এইখিনি ক্ষেত্ৰতো কি আগন্তুক সময়ত সিদ্ধান্ত গ্ৰহণ কৰে এটা উল্লেখনীয় বিষয় হ'ব কিন্তু এইখিনিতে এটা কথা মনলৈ আহে বা এইখিনি ক্ষেত্ৰত এই অংগনবাদী কৰ্মী সহায়িকাসকলেই হওক ৰন্ধন কৰ্মীসকলেই হওক আশা কৰ্মীসকলেই হওক এইটো কাৰণে যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই কৰ্মী সহায়িকাসকলক তেওঁলোকক এককালীন দুই লাখ হওক তেনেদৰে যি বিত্তীয় সাহাৰ্য দিয়াৰ কথা কৈছিলে এককালীন সাহাৰ্য দিয়াৰ কথা কৈছিলে তো এতিয়ালৈকে কোনো ধৰণৰ তেনেদৰে একো ভাল এটা সিদ্ধান্ত গ্ৰহণ কৰা হোৱা দেখা নাই এতিয়া বহুতে আশা কৰি আছিলে যে কেবিনেটতে এওঁলোকৰ হৈ সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰিব এটা ভাল খবৰ ওলাব আৰু এতিয়া দেখা গ'ল যে এতিয়া কেবিনেটত কোনো ধৰণৰ এনেদৰে সিদ্ধান্ত গ্ৰহণ কৰা নক'ল এতিয়া বহুত এটা বেছি দুখ লগা বিষয় মানে কি এই বিষয়টো এতিয়া সঘনাই এনেদৰে উত্থাপন হ'বলৈ হৈছে ত' হৈয়ে আছে এইখিনি ক্ষেত্ৰত যে মাননী বৃদ্ধি অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত আজি তেওঁলোকে কিমান দিন ৰ'ব লগা হ'ল অৱশেষত তেওঁলোকৰ সেইখিনি মাননী বৃদ্ধি হ'ল আৰু এতিয়া তেওঁলোকৰ যি এককালীন এককালীন দিয়াৰ ক্ষেত্ৰত তেওঁলোকৰ বাবে এটা ভাল খৰ্ব ওলাব এতিয়ালৈকে কোনো ধৰণৰ ভাল খবৰ নোলালে আৰু এতিয়া যি তেনেদৰে কেবিনেট অনুষ্ঠিত হ'ব তাতে তেওঁলোকৰ এই যি নিৰ্বাচনৰ আগত সেইখিনি সকলোৱে ভাবি আছে বা আমিও ভাবি আছোঁ যে এইখিনি এই অংগনবাদী কৰ্মী সহায়িকাসকলক ৰন্ধন কৰ্মীসকল হওক আশা কৰ্মীসকলক এওঁলোকৰ এককালীন সেইটো দিব লাগে যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰতিটো কাম সুচাৰুৰূপে কৰি গৈছে এতিয়া এইখিনি যি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিলে এতিয়া ধৰি লওক আগন্তুক সময়ত এইসমূহ কাম কৰি দিলে সকলোৰে বাবে সুবিধা হ'ব আৰু সেই হেতুকে এতিয়া তেওঁলোকে ভাবি আছিলে যে এককালীন যি সাহায্য তেওঁলোকক দিয়াৰ কথা আছিলে একালীন সেইটো দিলে অতি সোনকালে ভাল হ'ল হয় আৰু মাননী বৃদ্ধিৰ প্ৰসংগটো উল্লেখ কৰিব নালাগেই এইটো কাৰণে যে তেওঁলোকৰ সেইখিনি কিমান মাননি বৃদ্ধি কৰিব লাগে কৰিব লাগে কৰি কৰি অৱগত সেইখিনি কৰিলে আৰু বিশেষকৈ এতিয়াতো মাননী বৃদ্ধি কৰি আকৌ বহুত বেছি কৰি দিয়া তেনেকুৱা কোনো ধৰণৰ সম্ভাৱনা নাই কিন্তু এই যদি এককালীনটো দিলে হয় ত' এককালীনটো দিয়া হোৱা হ'লে তেনেহ'লে বহুতখিনি এই অংগনবাদী কৰ্মী সহায়িকাসকলৰ সুবিধা হ'লে হয় ত' আগন্তুক সময়ত যিসমূহ এতিয়া নিৰ্বাচনৰ পূৰ্বে কেবিনেট অনুষ্ঠিত হ'বলৈ গৈ আছে ত' তাতে যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই অংগনবাদী কৰ্মী সহায়িকাসকলক বাবে এটা ভাল খবৰ দিয়ে তো ভাল খবৰ ওলায় ত' তেতিয়া নিশ্চয় সকলোৰে বাবে ভাল হ'ব তো কি হয় কেনেকুৱা ধৰণৰ কি হয় সেইখিনি আগন্তুক সময়ত গম পোৱা যাব যে সঁচাকৈ এতিয়া এই অংগনবাদী কৰ্মী সহায়িকাসকলে হওক বা আশা কৰ্মীসকলে হওক কেনেদৰে তেওঁলোকে সমস্যাৰ সৈতে যুঁজ কৰিব লগা হৈছে প্ৰতিটো দিশতে প্ৰতিটো ক্ষেত্ৰতে আমি যদি চাওঁ ত' তেনেস্থলত যদি আজিৰ তাৰিখত যদি তেওঁলোকে এইখিনি সুবিধা পালে হয় তেনেহ'লে বহুতখিনি সুবিধা হ'ল হয় অংগনবাদী কৰ্মী সহায়িকাসকলক ত' কি হয় কেনেদৰে কি কৰে তো এইখিনি ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁলোকৰ বাবে এটা ভাল পদক্ষেপ ল'ব বুলি সকলোৱে আশা কৰি আছে যিহেতু এতিয়া আঁচনি ক্ষেত্ৰতে হওক নতুনকৈ নিযুক্তিৰ ক্ষেত্ৰতে হওক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যেনেদৰে যিসমূহ কাৰ্যসূচী হাতত লৈছে কৰি গৈছে সেইখিনি সকলোখিনি আদৰণীয় আৰু এইখিনি ক্ষেত্ৰত অংগনবাদীসকলৰ হৈও যদি এইখিনি তেওঁলোকৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰি তেওঁলোকৰ বাবে অতি সোনকালে দিয়াৰ ব্যৱস্থাটো গ্ৰহণ কৰিলে নিশ্চয় সকলোখিনি সুবিধা হ'লে হয় ত' বাৰু যি কি নহওক এতিয়া এইসমূহে সিদ্ধান্ত আছিলে কেবিনেটত এইখিনি সিদ্ধান্ত গ্ৰহণ কৰিলে ত' আগন্তুক সময়ত নতুন নতুন খবৰসমূহ পাই থাকিলে আপোনালোকক নিশ্চয় ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লাগটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আৰু আগন্তুক সময়ত এই যি অংগনবাদী কৰ্মী সহায়িকাসকলৰ তেওঁলোকৰ এইখিনি মাননী যাতে বৃদ্ধি হয় বা বৃদ্ধি কৰি দিয়ে সেইটোৱে সকলোৱে বিচাৰিছে মুঠৰ ওপৰত এওঁলোকৰ সমস্যাখিনি দূৰ হ'ব লাগে ত' যি যেনেদৰে নহওক ত' এইখিনিয়ে আছিলে আকৌ বহুত বেছি ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ত' অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ মানে